ছাত্ৰ ছাত্ৰীসকল ইতিমধ্যে তোমালোকক মই কৈছোঁ যে কেন্দ্ৰীয় প্ৰৱণতা যোখৰ তিনিটা পদ্ধতি আছে পদ্ধতি তিনিটা হ'ল গাণিত মাধ্য বা সমান্তৰ মাধ্য দুই মধ্যমা তিনি বহুলভ ইতিমধ্যে গাণিতিক মাধ্য বা সমান্তৰ মাধ্যম আৰু মধ্যমাৰ বিষয়ে আলোচনা কৰিছোঁ এই ভিডিঅ'টোত বহুলোকৰ বিষয়ে আলোচনা কৰিম বহুলোক সমান্তৰ মাধ্যমৰ দৰে দীঘলীয়া নহয় চমু আৰু সহজ এতিয়া বহুলোকৰ সংজ্ঞা হ'ল এখন তথ্যৰ তালিকাত যিটো ৰাখি সৰ্বাধিক সংখ্যাক সংখ্যকবাৰ থাকে সেই ৰাখিটোকে বহুলক বোলা হয় তাৰমানে তালিকাখনত যিটো ৰাখি আটাইতকৈ বেছি বাৰ থাকিব সেই ৰাখিটোৱে হ'ল বহুলক গতিকে একেবাৰে সহজ কথা আমি তালিকাখন চাম চাই যিটো ৰাখি আটাইতকৈ বেছি দেখিম সেই ৰাখিটোকে বহুলক হিচাপে চিনাক্ত কৰিম এতিয়া তালিকা তিনি ধৰণৰ গাইগোটীয়া ৰাখি বিচ্ছিন্ন চলকৰ তালিকা আৰু অবিচ্ছিন্ন চলকৰ তালিকা মই প্ৰথমে গাইগুটীয়া ৰাখিৰ এটা উদাহৰণ দিছোঁ দহ বাৰ বিছ সোতৰ তেইছ ত্ৰিছ বিছ তেইছ পোন্ধৰ ওঠৰ বিছ তেইছ ইয়াত বাৰটা ৰাখি আছে এই বাৰটা ৰাখিৰ ভিতৰত দেখা গৈছে যে এই তেইছ ৰাখিটো দুবাৰ আছে তেইছটো দুবাৰ আছে আৰু এই বিছ ৰাশিটো তিনিবাৰ আছে বিছ ৰাখিটো তিনিবাৰ আছে বাকী ৰাখিবোৰ সকলো ৰাখি এবাৰ এবাৰ আছে গতিকে আটাইতকৈ বেছিভাৰ থকা ৰাখিটো হ'ল বিছ যিহেতু বিছটো হ'ল আটাইতকৈ বেছিভাৰ থকা ৰাখি সেইকাৰণে ভালকৈ মই লিখি দিছোঁ জেদ বহুলক জেডেৰে প্ৰকাশ কৰা হয় গতিকে জেদ হ'ল বিছ বা বহুলক হ'ল বিছ গতিকে এইটো অংক কৰিবলগীয়া একো নাথাকে মুঠতে চকু ফুৰাই চাব লাগে যে ইয়াত কোনটো ৰাখি বেছিকৈ আছে সেইটোৱে হ'ব বহুলক তাৰপিছত আহা বিচ্ছিন্ন চলক বিচ্ছিন্ন চলকৰ ক্ষেত্ৰত এফালে ৰাশিসমূহ দিয়া আছে দহ পোন্ধৰ বিছ পঁচিছ ত্ৰিছ পঁয়ত্ৰিছ চল্লিছ পঞ্চল্লিছ পঞ্চাছ এইবিলাক এটা বিচ্ছিন্ন চলক অৰ্থাৎ এটা এটা শ্ৰেণী এতিয়া এই শ্ৰেণীবিলাকৰ বিপৰীতে থকা বাৰং বাৰ্তাবিলাক দিয়া আছে তিনি সাত পোন্ধৰ বাইছ তেত্ৰিছ ছাব্বিছ ঊনৈছ ছয় দুই গতিকে এই বাৰং বাৰ্তাসমূহে আমাক কি বুজায় যে দহ তিনিবাৰ আছে পোন্ধৰ সাত বাৰ আছে বিছ পোন্ধৰ বাৰ আছে পঁচিছ বাইছ বাৰ আছে ত্ৰিছ তেত্ৰিছ বাৰ আছে পঁয়ত্ৰিছ ছাব্বিছ বাৰ আছে চল্লিছ ঊনৈছ বাৰ আছে পঞ্চল্লিছ ছবাৰ আছে আৰু পঞ্চাছ দুবাৰ আছে গতিকে আটাইতকৈ বেছি বাৰ কি আছে আটাইতকৈ বেছি বাৰ আছে ত্ৰিছটো গতিকে ত্ৰিছটো যিহেতু আটাইতকৈ বেছি বাৰ আছে তেত্ৰিছ বাৰ আছে গতিকে ত্ৰিছ হ'ব বহুলক মনত ৰাখিবা তেত্ৰিছটো বহুলক নহয় আকৌ তেত্ৰিছ বাৰ আছেহে তেত্ৰিছ বাৰ থকা ৰাখিটো কি সেই ৰাখিটো হ'ল ত্ৰিছ গতিকে ত্ৰিছ হ'ল বহুলক তেত্ৰিছটো লিখি বহুতে ভুল কৰে সেই ভুলটো কৰিব নালাগে তাৰপিছত আহা অবিচ্ছিন্ন চলক অবিচ্ছিন্ন চলকত আমি দেখোঁ যে শ্ৰেণীবিলাক এটা এটা পৰিসৰত আৱদ্ধ হৈ থাকে তেতিয়া তাক শ্ৰেণীবদ্ধ শ্ৰেণীবদ্ধ অবিচ্ছিন্ন চলকৰ তালিকা বুলি কোৱা হয় ইয়াত টেন টু টুৱেণ্টি টুৱেণ্টি টু থাৰ্টি থাৰ্টি টু ফৰ্টি ফ'ৰ্টি টু ফিফটি ফিফটি টু ছিক্সটি এই পাঁচটা শ্ৰেণী আছে এই পাঁচটা শ্ৰেণীৰ বাৰম্বাৰটা আছে পাঁচ ফাইভ এইট্টিন থাৰ্টি ফিফটিন ফাইভ এতিয়া ইয়াৰ পৰা আমি এটা কথা দেখা পাইছোঁ চিয়'ৰ সেই দেখা পোৱা কথাটো হ'ল কি যে এই ত্ৰিছটো সৰ্বাধিক বাৰম্বাৰটা আমি আবগৰ অংকটোতো চাইছোঁ যে সৰ্বাধিক বাৰম্বাৰটা যি যিটো ৰাখি সেই ৰাখিটোৱেই হ'ল বহুলক এতিয়া ইয়াত সৰ্বাধিক বাৰম্বাৰ এটা আমি দেখিছোঁ যে থাৰ্টি টু ফৰ্টি সেই শ্ৰেণীটোত সৰ্বাধিক বাৰম্বাৰ এটা আছে কিন্তু এই থাৰ্টিৰ পৰা ফৰ্টি বহুত সংখ্যা গতিকে এই বহুত সংখ্যাৰ ভিতৰত বহুত ৰাখি এই ৰাখিৰ ভিতৰত কোনটো ৰাখি বহুলক সেইটো আমি চিনাক্ত কৰাটো অসুবিধা মানে আমি আগৰ দুখন তালিকাত যেনেকৈ চায়েই কৈ দিব পাৰিছিলোঁ যে এইটো বহুলক এইটো বহুলক এইখন তালিকাত তেনেকৈ চায়েই কৈ দিব নোৱাৰি যে বহুলক অমুকটো বহুলক ইয়াত চাই পেলাই মাত্ৰ আমি এটা কথা ক'ব পাৰোঁ যে বহুলোকৰ শ্ৰেণীটো চিনাক্ত কৰিব পাৰোঁ বহুলোকৰ এই ক্ষেত্ৰত আমি দেখিছোঁ যে সৰ্বাধিক বাৰম্বাৰ এটা থকা শ্ৰেণীটো কোনটো থাৰ্টি টু ফৰ্টি গতিকে পৰ্যবেক্ষণৰ পৰা অৰ্থাৎ চাই পেলাই দেখা গ'ল যে বহুলক অন্তৰ্ভুক্ত হৈ থকা শ্ৰেণীটো হ'ল থাৰ্টি টু ফৰ্টি গতিকে একজেক্টলি বহুলক কোনটো হ'ব সেইটো উলিয়াবলৈ আমি এটা ফৰ্মুলাই ব্যৱহাৰ কৰোঁ ফৰ্মুলাটো হ'ল জেড ইকুৱেল টু এল প্লাছ এফ ৱান মাইনাছ এফ নট এফ জিৰ'টোক এফ নট বুলি কোৱা হয় ডিভাইডেড বাই টুৱাইচ এফ ওৱান মাইনাছ এফ নট মাইনাছ এফ টু ইন টু আই এতিয়া এফ ওৱান এল মানে কি আমি যিটো শ্ৰেণী চিনাক্ত কৰি ললোঁ তাৰ নিম্নসীমা থাৰ্টি এল মানে হ'ল থাৰ্টি আৰু এফ ওৱান মানে কিমান সেই শ্ৰেণীটোৰ যিটো বাৰং্বাৰ এটা সেই শ্ৰেণীটোৰ যিটো বাৰম্বাৰ এটা সেইটো এফ ওৱান গতিকে এফ ওৱানো হ'ল থাৰ্টি এফ নট কি যিটো শ্ৰেণী আমি চিনাক্ত কৰোঁ তাৰ আগৰ শ্ৰেণীটোৰ বাৰম্বাৰ্তা গতিকে এই এফ নট হ'ল ওঠৰ এফ নট হ'ল ওঠৰ এফ টু কি এফ টু এফ টুটো হ'ল যে যিটো শ্ৰেণী আমি চিনাক্ত কৰোঁ থাৰ্টি টু ফৰ্টি সেই শ্ৰেণীটোৰ পাছৰ শ্ৰেণীটোৰ বাৰং্বাৰ্তা গতিকে এফ টু হ'ল ফিফটিন আই মানে হ'ল আমি যিটো শ্ৰেণী চিনাক্ত কৰোঁ সেই শ্ৰেণীটোৰ শ্ৰেণীৰ অন্তৰাল গতিকে চল্লিছৰ পৰা ত্ৰিছ বি কৰিলে যিটো বিক বাকী থাকিব দহ দহ হ'ল আই এতিয়া এই ফৰ্মুলাটোত আমি এই উলিয়াই লোৱা মানখিনি বহুৱাই দিলোঁ বহুৱাই দি আমি যোগ বিয়োগ কৰিলোঁ ঠায়ে ঠায়ে বহুৱালোঁ থাৰ্টি মাইনাছ এইট্টিন ডিভাইডেড বাই টু ইন টু থাৰ্টি মাইনাছ এইট্টিন মাইনাছ ফিফটিন এই মানখিনি আনি আমি ইয়াত বহুৱাই দিলোঁ আৰু আই ঠাইত বহুৱালোঁ আমি টেন এতিয়া থাৰ্টিৰ পৰাই ওঠৰ বি কৰিলে বাৰ আৰু দুই ত্ৰিছ ষাঠি ওঠৰে পোন্ধৰে তেত্ৰিছ এতিয়া বাৰৰ লগত দহ পূৰণ কৰিলে এশ বিছ ডিভাইডেড বাই টুৱেণ্টি চেভেন এতিয়া এশ বিছক টুৱেণ্টি চেভেনে পূৰণ আহৰণ কৰিলে ওলাব ফ'ৰ পইণ্ট ফ'ৰ ফ'ৰ গতিকে থাৰ্টিৰ লগত ফ'ৰ পইণ্ট ফ'ৰ ফ'ৰ যোগ কৰিলোঁ থাৰ্টি ফ'ৰ পইণ্ট ফ'ৰ ফ'ৰ হ'ল বহুলত মন কৰিবা এই যে থাৰ্টি ফ'ৰ পইণ্ট ফ'ৰ ফ'ৰ সেই মানটো কিন্তু এই ত্ৰিছৰ পৰা ফ'ৰটিৰ ভিতৰত হ'বই লাগিব আৰু আমি দেখা পাইছোঁ যে ত্ৰিছৰ পৰা ফৰ্টি এই থাৰ্টি ফ'ৰ পইণ্ট ফ'ৰ ফ'ৰটো ত্ৰিছৰ পৰা ফৰ্টিৰ ভিতৰৰ এটা সংখ্যা গতিকে ই ভুল হোৱা নাই এতিয়া আমি দুটামান কথা মন কৰোঁ সেই দুটা কথাটো হ'ল যে কেতিয়াবা যদি ৰাখি এটা এটাহে থাকে ইয়াত এইটো অংকত যদি ৰাখি এটা এটাহে থাকে বেছিকৈ থকা ৰাখি নাথাকে তেতিয়া কিন্তু সেই তালিকাখনৰ পৰা বহুলক উলিয়াব নোৱাৰি যদি ৰাখি এটা এটা থাকে ইয়াত তে বিছটো তিনিবাৰ আছে তেইছটো দুবাৰ আছে গতিকে এইবিলাক দুবাৰ তিনিবাৰকৈ আছে কিন্তু যদি বিছটো এবাৰ থাকিলেহেঁতেন তেইছটো এবাৰ থাকিলেহেঁতেন তেতিয়াহ'লে আমি বহুলক উলিয়াব নোৱাৰোঁ এইখন তালিকাৰ পৰা দুই নম্বৰতে ঠিক তেনেকৈ যদি ইয়াত তেত্ৰিছটো সৰ্বাধিক সংখ্যক বাৰম্বাৰ এটা এই সৰ্বাধিক বাৰম্বাৰ এটা যদি তেত্ৰিছটো দুবাৰ থাকিলেহেঁতেন তেতিয়াও আমাৰ বহুলক উলিওৱাৰ অসুবিধা আৰু এনেকৈ যদি তেত্ৰিছটো দুবাৰ থাকিলেহেঁতেন তেতিয়া আমাৰ এটা গ্ৰুপিং পদ্ধতি আছে সেই গ্ৰুপিং পদ্ধতিৰে বহুলক উলিওৱা হয় গ্ৰুপিং পদ্ধতিটো ইয়াত বুজাবলৈ দিগদাৰ হ'ব গতিকে সেইটো পদ্ধতি ইমান প্ৰয়োজনো নহয় সেইটো পদ্ধতিত অংক নাহেও তোমালোকৰ কাৰণ সেইটো পদ্ধতিৰে অংকটো যথেষ্ট দীঘলীয়া হয় আৰু পৰীক্ষাত ইমান সময় দিব নোৱাৰে মই সেইকাৰণে গ্ৰুপ গ্ৰুপিং পদ্ধতিটোত ব্যাখ্যা কৰা নাই তোমাক যদি এনেকৈ দিয়া থাকে তেত্ৰিছটো দুবাৰ থাকিলেহেঁতেন ইয়াত তেতিয়াহ'লে আমি সেই তালিকাখনৰ পৰা পোনে পোনে বাৰংবাৰটা পোনে পোনে বহুলক উলিয়াব আমি নোৱাৰোঁ একেটা কথা ইয়াতো যদি ত্ৰিছটো দুবাৰ থাকিলেহেঁতেন দুই তিনিবাৰ থাকিলেহেঁতেন বাৰংবাৰ্তা হিচাপে তেতিয়াও আমি সেই তালিকাখনৰ পৰা পোনে পোনে বহুলক উলিয়াব নোৱাৰোঁ সেই ক্ষেত্ৰত আমি মধ্যমা আৰু সমান্তৰ মাধ্যৰ ভিত্তিত পৰোক্ষভাৱে বহুলক উলিওৱাওঁ সেই অংকটো আমি সেই সম্পৰ্কটো মই বেলেগ এটা ভিডিঅ'ত ব্যাখ্যা কৰি দিম আৰু ইয়াৰ পাছত আমি ইয়াত যিখিনি অংক যোগ কৰি দিছোঁ মই এটা পিছত অংক দিম সেই অংকখিনি তোমালোকে কৰিবা আৰু প্ৰেক্টিছ কৰিবা আৰু যিসকলে ইচ্ছা কৰায় যে আমি অংক কৰিছোঁ মই দেখুৱাব খুজিছোঁ তেতিয়াহ'লে তোমালোকে ফটো তুলি সেইটো মোক হোৱাটছআপতে দিয়া বা গুগুল ক্লাছৰুমত দিয়াৰো এটা উপায় আছে গুগল ক্লাছৰুমত গৈয়ো দিব পাৰা গতিকে তোমালোকে দি পেলাই মোক দেখুৱাবা থেংক ইউ